ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ পৰিসংখ্যা বিজ্ঞানৰ যিটো এক্সাৰচাইজ মানে 14.1 আমি কৰি আছিলোঁ, আমি এইটো কি মাধ্য উলিয়াইছিলোঁ। মাধ্য উলিওৱা তোমালোকৰ কেইটা পদ্ধতি আছিলে, তিনিটা আছিলে, হয়নে নহয়? প্ৰথমটো আছিলে প্ৰত্যক্ষ পদ্ধতি, তাৰপিছতটো আছিলে তোমালোকৰ ধাপ বিচ্যুতি পদ্ধতি, এটা আছে বিবেচিত মাধ্য পদ্ধতি। মই এতিয়া তোমালোকক এই অংকটো যিটো কুৱেশ্যন নম্বৰ 2 আছে, এইটো মই তোমালোকক বিবেচিত মাধ্য পদ্ধতিত শিকাম। এতিয়া তোমালোকে সেই পদ্ধতিৰ সূত্ৰটো মই শেষত পাতি দিম, তাৰ আগতে তোমালোকে তালিকাখন এই পদ্ধতিত যদি কৰিবলৈ মন কৰিছা, তোমালোকে পাঁচটা কলম বা পাঁচটা স্তম্ভ তোমালোকে বনাই ল'বা। তোমালোকক মই প্ৰথম কুৱেশ্যনটো পঢ়ি দিছোঁ, তোমালোকে চোৱাচোন, এটা ফেক্টৰী 50 শ্ৰমিকৰ, তাৰমানে কৰ্মীৰ দৈনিক পাৰিশ্ৰমিক তলত এয়া আমাৰ দিছে বন্ধনটোত, দৈনিক পাৰিশ্ৰমিক কিমান, 100 পৰা 120 টকাৰ ভিতৰত তাৰমানে পাৰিশ্ৰমিক পোৱা কেইজন আছে, 12 আছে। ঠিক তেনেকৈ 120 পৰা 140 14 আছে, এইটো তোমালোকে কুৱেশ্যনটো দেখা পাইছা। এতিয়া উপযুক্ত পদ্ধতি ব্যৱহাৰ কৰি, উপযুক্ত পদ্ধতি মানে তিনিওটা পদ্ধতিয়ে উপযুক্ত, কিন্তু আমি এতিয়া মইতো তোমালোকক কৈছোঁ যে মই এইটো বিবেচিত মাধ্য পদ্ধতি তোমালোকক শিকাম, কাৰণ তিনিওটা পদ্ধতিতে মই শিকাম আৰু সিদ্ধান্তটো তোমালোকে নিজে নিজে ল'বা। ইয়াত তোমালোকে দেখা পাইছা যে শ্ৰেণী বিভাগবোৰ অলপ ডাঙৰ ডাঙৰ, নহয়নে বাৰু? গতিকে আমি ইয়াত প্ৰত্যক্ষ পদ্ধতি ব্যৱহাৰ নকৰোঁ। আমি ইয়াত মই এইটো কি পদ্ধতিৰে কৰাম, এইটো বিবেচিত মাধ্য পদ্ধতিৰে কৰাম। তাৰ কাৰণে তোমালোকৰ এতিয়া মই ঘৰকেইটা, পাঁচটা ঘৰ বনাইছোঁ নহয়, তোমালোকে দেখা পাইছানে এই পাঁচটা ঘৰ তোমালোকৰ ওলাই আছে। প্ৰথম ঘৰটোৰ নাম তোমালোকৰ কি আছিলে, দৈনিক পাৰিশ্ৰমিক বুলি আছিলে টকাত। তোমালোকে সেই যিটো দৈনিক মানে শ্ৰেণী বিভাগ আছে, সেইটো শ্ৰেণী অন্তৰাল বা শ্ৰেণী বিভাগ বুলি লিখিব পাৰিবা, বা দৈনিক পাৰিশ্ৰমিক বুলি লিখিলেও একো নহয়। আৰু কৰ্মীৰ সংখ্যাটো তোমালোকে বাৰংবাৰতা বুলি লিখিবা, আৰু বাৰংবাৰতাবিলাকক কি বুলি লিখে, এফ আই বুলি কয়। তাৰপিছত তোমালোকৰ নেক্সট কামটো হ'ব শ্ৰেণী সূচক বা মধ্যমান। মধ্যমানক কিহেৰে বুজায়, এক্স আই। তাৰ পিছৰ ঘৰটো আমি কি কৰিম, এক্স আই মাইনাছ এ, এই দুটা ঘৰ মই পিছত ক'ম, তাৰ আগতে তোমালোকে মধ্যমানটো উলিয়াই লোৱা। আমি এতিয়া মধ্যমান কেনেকৈ উলিয়াম, মধ্যমান উলিয়াবৰ কাৰণে তোমালোকে জানা যে যিটো আমাৰ কি আছে, নিম্ন সীমা কিমান আছে, 100 আছে নাই, আৰু উচ্চ সীমা কিমান আছে, 120। এই দুইটাকে যোগ কৰিবলৈ কৈছোঁ, যোগ কৰি দুইৰে হন কৰিবা, কিমান হ'ব, 100 লগত 120 হ'লে 220 হ'ব, 220ক দুইৰে হন কৰিলে কিমান হ'ব, 110। গতিকে আমি ইয়াত কি পাতিম, 110 পাতিম, ঠিক আছে? এতিয়া তোমালোকক মই বুদ্ধি এটা শিকাইছিলোঁ নহয়, এই 140 পৰা 120টো বিয়োগ কৰি দিবা, কিমান পালা বাৰু, 20 পালা, বা বোলে সেইটো পৰা নকৰোঁ, 120 পৰা 100 বিয়োগ কৰিবা, তেতিয়াও 20ই পাবা, তাৰমানে নিম্ন সীমা পৰা নিম্ন সীমা বিয়োগ কৰিবা, বা উচ্চ সীমা পৰা উচ্চ সীমা বিয়োগ কৰিবা, ওচৰা আচৰি সেই 20 পাবা। এতিয়া তুমি ইয়াৰ লগত 20 যোগ কৰি গৈ থাকা, 110ৰ লগত 20 যোগ কৰিলে কিমান হ'ব, 130, আকৌ 20 যোগ কৰা, 150, আকৌ 20 যোগ কৰা, 170, আকৌ 20 যোগ কৰা, 190। এইটো নিশ্চয় বুজি পালা মধ্যমান বা শ্ৰেণীসূচক কেনেকৈ উলিয়াই তোমালোকে ধৰিব পাৰিলা। এতিয়া তোমালোকে চাবা, তোমালোকে এই প্ৰতিটো, এতিয়া 110টো নামো এক চাই, 130টো নামো এক চাই, 150ৰ নামো এক চাই, এইবোৰ প্ৰতিটো ইয়াৰ যে এটা সংখ্যা আছে বা যে এটা পদ আছে, প্ৰতিটোকে আমি এক চাই বুলিয়ে কওঁ। ইয়াৰে কোনোবা এটা মান তুমি নিজেই ধৰি ল'বা, মাজৰ মান এটা, দেই, কোনো কৰ বুলি কৈছোঁ, মাজৰ কাষৰলৈও ওলাব, হ'লেও কিন্তু কিতাপত কৈছে যে মাজৰ মান ল'বা। আমি মাজত বুলি ক'লে কোনটো বুজিব, 150টোকে বুজোঁ, আমি সেইটোকে নাম ধৰিম এ, হে, এজিউম মিন বা আনুমানিক মাধ্য বা বিবেচিত মাধ্য। এতিয়া বিবেচিত মাধ্য বুজি পালানে, যে এক্স আই মানবিলাকৰ মাজৰ মান এটা যদি তুমি ধৰি লোৱা, সেইটোকে কয় বিবেচিত মাধ্য, সেইটোৰ নাম হ'ল 150 বুলি ধৰিছোঁ। যদি তুমি ভাবাল বোলে নহয় মই 170 লওঁ, তেতিয়াও হ'ব, বা নহয় 130 লওঁ, তেতিয়াও হ'ব, সেইটো চিন্তা কৰিব নালাগে, একেবাৰে একুৰেট মাজৰটো লৈ তোমালোকৰ ভাল হ'ব। এতিয়া কি কৰিবা চাবা, এতিয়া ডি আই শব্দটো আছে, ডি আইটো কথা বাদ দিয়াচোন, তুমি এক্স আই, এক্স আই মানে কোন বাৰু, 110, 110ৰ পৰা মাইনাছ কৰিব লাগে কি, এ মানে তুমি কাক ধৰিছিলা, 150, তাৰমানে 110ৰ পৰা 150 বিয়োগ কৰিব লাগিব, প্ৰতিবাৰতে এ বিয়োগ কৰিব লাগিব, এ বিয়োগ কৰিব লাগিব মানে কিমান বিয়োগ কৰিব লাগিব, 150 বিয়োগ কৰিব লাগিব। এতিয়া 110ৰ পৰা 150 বিয়োগ কৰিলে কিমান হ'ব, -40, আকৌ 130ৰ পৰা আকৌ 150 কিমান পাবা, -20 পাবা, আকৌ 150ৰ পৰা 150 বিয়োগ কৰিলে 0, আকৌ 170ৰ পৰা আকৌ 150 বিয়োগ কৰিলে কিমান পাবা, 20 পাবা, আকৌ 190ৰ পৰা 190টো এক চাই, গতিকে তাৰপৰা আকৌ কিমান বিয়োগ কৰিবা, 150 কিমান পাবা, 40 পাবা। গতিকে তোমালোকে এইকণলৈকে নিশ্চয় বুজি পালা। পোৱাৰ পিছত এতিয়া তোমালোকে যিখিনি মান পালা, কাৰ পৰা বিয়োগ কৰিলা,
এক চাই মানে এশ দহ বা কিমান বিক কৰিলা, এই তুমি ধৰি লোৱা মানটো 150, এশ তাৰমানে 110 পৰা 150 বিয়োগ, 130 পৰা 150 বিয়োগ, 150 পৰা 150 বিয়োগ, 170 পৰা 150 বিয়োগ, 190 পৰা 150 বিয়োগ কৰি এই ঘৰটোত পাতিবা, আৰু সেই মানখিনিকে কি বুলি কয়, ডি আই বুলি কয়। এতিয়া বুজি পালানে, ডি আই মানে কি, যে এক চাই পৰা ধৰি লোৱা মানটো, তাৰমানে ক'বলৈ গ'লে মধ্যমানবিলাকৰ পৰাই বা শ্ৰেণীসূচকবিলাকৰ পৰাই এটা নিৰ্দিষ্ট শ্ৰেণীসূচক বিয়োগ কৰি দিছোঁ, ঠিকে আছে, এইবোৰ সব শ্ৰেণীসূচক নহয় জানো, তাৰে এটা শ্ৰেণীসূচক লৈ সিহঁতৰ পৰাই প্ৰত্যেকৰ পৰা বিয়োগ কৰি দিলোঁ। এতিয়া এফ আই ডি আই, এতিয়া এফ আই ডি আই তুমি কি কৰিবা, এফ আই মানে হ'ল বাৰংবাৰটা, এইটো 12 তুমি দেখা পাইছা, এই 12 লগত এই 40 পূৰণ কৰি দিয়া, কিমান হ'ব, 4 বাৰং 48 -480, ঠিক 0 থাকি গৈছে। তাৰপিছত আকৌ 14 লগত এইটো -20, কিমান হ'ব, -280 পূৰণ কৰি দিবা। আকৌ তেনেকৈ তোমাৰ 8ৰ লগত কাক হ'ব, 0 280ও ঠিক তেনেকৈ মোৰ 0 থাকি গৈছে, এইটো তুমি 0 পাতিবা, 0 কেলৈ পাতিবা, 8ৰ লগত 0 পূৰণ। আকৌ 6ৰ লগত 20 কিমান হ'ব, 120, এইকেইটা প্লাছত আহিব, এইকেইটা যিহেতু মাইনাছ আছিলে কাৰণে মাইনাছত আহিছে। আৰু তাৰপিছতো কিমান হ'ব, 400 হ'ব, হয় ন, 40ৰ লগত 10 পূৰণ কৰিলে 400। তাৰপিছত তুমি এইকেইটা কি কৰিব লাগিব, যোগ কৰিব লাগিব। এতিয়া যোগ কৰোঁতে তোমালোকে এটা কথা সাৱধান হ'বা, যে তোমালোকে এই মাইনাছৰকেইটা আগধৰি যোগ কৰি ল'বা, মাইনাছৰকেইটা তোমালোকৰ কিমান আছে চোৱা, -480 আছে, -480 আছে, -120, 280 আছে, দুইটা যোগ কৰা, 0 8 8 16 6 কৰিলে 1 4 6 7 মাছ -760 পালা। আকৌ প্লাছ কি আছে, 120 আৰু 400, গতিকে আকৌ 120 আৰু 400, তাৰমানে প্লাছটো প্লাছৰ ভাগে যোগ কৰিছোঁ, মাইনাছটো মাইনাছৰ ভাগে যোগ কৰিছোঁ, 0 0, এইটো কিমান হ'ব, 2 হ'ব, এইটো হ'ব 5 520 হ'ব। এতিয়া চোৱা, -760 পালোঁ আৰু 520 পালোঁ, মানে এই মাইনাছকেইটাও যোগ কৰিব লাগিব, প্লাছকেইটাও যোগ কৰিব লাগিব, মাইনাছৰ যোগফল আৰু প্লাছৰ যোগফল। এতিয়া আমাৰ কিমান হ'বগৈ তুমি চোৱাচোন বাৰু, -760ৰ পৰা তুমি 520 মাইনাছ কৰি দিয়া, 0 6 2 = 4 7 5 = 2, মাইনাছ দিব লাগিব, কেলৈ মাইনাছ দিব লাগিব, কাৰণ 760টো ডাঙৰ নহয়, -240, গতিকে এইকণত আমাৰ কি হ'ব, -240, আৰু লগত কি দিব লাগিব, ছিগমা এফ আই ডি আই, কেলৈ আমি এফ আই ডি আই থকা সংখ্যাবোৰহে মাইনাছ কৰিছোঁ, এইকণত মাইনাছ এটা দি ল'বা, -240, এতিয়া ঠিকেই হ'ল। তোমালোকে এতিয়া আমাৰ ফৰ্মুলাটো লাগিব, কিহৰ ফৰ্মুলা, বিবেচিত মাধ্যৰ পদ্ধতি, আমি ধৰি লৈছিলোঁ, ধৰা হ'ল বিবেচিত মাধ্য পদ্ধতি এ, এ মান কিমান ধৰিছিলোঁ, 150, মই আগতেও কৈছোঁ 150 নহয় 170 130 এইবোৰ ধৰিলেও হ'ব, তোমালোকে একজেক্ট মাজৰটো ধৰিলে বেছি ভাল কথা, কিতাপত কৈছে যে মাজৰটো ধৰিবা, ঠিক আছে। এতিয়া আমি মাজৰটো 150 পালোঁ, তাৰপিছত তোমালোকৰ ফৰ্মুলাটো এতিয়া লাগিব, এই ফৰ্মুলাটো বিবেচিত মাধ্যটিৰ আমি কৈছোঁৱেই যে এক্স বাৰটোৱে কি বুজায়, এক্স বাৰটোৱে তোমালোকৰ মধ্যমান বুজায়, তো মধ্যমান কেনেকৈ উলিয়াম, বিবেচিত মাধ্যমটিৰ ফৰ্মুলাটো হ'ল এ প্লাছ, এনেকৈ আছে এডাল মাৰি ল'বা, এইটো ছিগমা এফ আই ডি আই বাই ছিগমা এফ আই, ঠিকে আছে। তোমালোকে ফৰ্মুলাটো এইটো হ'ল কি পদ্ধতিৰ, বিবেচিত মাধ্য পদ্ধতিৰ সূত্ৰ, এইটো ছিগমা চিন দেই। এতিয়া তোমালোকে মানকেইটা পাতাচোন, এই মান কিমান হৈছিলে, 150 তোমালোকে পাইছা, তাৰপিছত ছিগমা এফ আই ডি আই কিমান পাইছিলে, ইয়াৰ -240, সেইটো এইকণত পাতি দিয়া, আৰু ছিগমা এফ আই, ছিগমা এফ আই মানে এই বাৰংবাৰটাকেইটা প্লাছ কৰিছিলা, আৰু এই গোটেইকেইটা বাৰংবাৰটা যোগ কৰি দিলে যিটো উত্তৰ ওলাব সেই উত্তৰটোকে ছিগমা এফ আই বুলি কয়, ছিগমা মানে হ'ল যোগ কৰা, কি কৰা, এফ আইবিলাক যোগ কৰা, তাৰমানে বাৰংবাৰটাবিলাক যোগ কৰা, কিমান পালোঁ আমি, 50 পালোঁ। এতিয়া তুমি কি কৰিবা, 0 এটা 0 এটা কাটি দিবা, এইপিনে 50 থাকিব, প্লাছে মাইনাছে, -5^24 ঘন কৰি দিবা, 5^24 ঘন কৰিলে কিমান পাবা, 5 4 × 20, 4 থাকিলে 0.5 গ'ল, 5 8 × 40, 4.8। এতিয়া 4.8 যদি আমি বিয়োগ কৰোঁ, কাৰোবাৰ বিয়োগ কৰোঁ 150ৰ পৰা, একো দিগদাৰি নাই, তোমালোকে 150টো এনেকৈ পাতি লৈ পেলাই, যিহেতু 150ৰ দশমিক নাই, দশমিকটো পিছফালে দি লৈ পেলাই 0 এটা পাতি ল'বা, তাৰপিছত 4.8 এনেকৈ পাতি ল'বা, পাতি লৈ বিয়োগ কৰি দিবা, কিমান পাবা, এইটো 0.8 গ'ল, থাকিল 2, ইয়াত 9 থাকিল ন, 9 4 = 5, এইফালে 4 থাকিব, 145.2, এইটোৱে তোমালোকৰ হ'ল মাধ্য, গতিকে মাধ্যটো আমাৰ
মানে কিহত উলিয়াবলৈ কৈছে, যিহেতু মাধ্যটো হ'ল আমাৰ শ্ৰমিকবিলাকৰ মাধ্য, এইটো টকাৰ কথাহে, গতিকে এনেকৈ লিখিবা, গতিকে মাধ্য কিমান হ'ব 145.2, তুমি মানে টকা পইচাৰ কথা নহয়, এইটো দশমিক পাছৰ শূন্যটো তুমি দুই পিছৰ শূন্য এটা দি দিবা, গতিকে এইটোৱে তোমালোকৰ উত্তৰ, এইটোৰ নামেই হ'ল আমাৰ কি বিবেচিত মাধ্য পদ্ধতি। আৰু এটা আমাৰ পদ্ধতি আছে, আমাৰ সেইটো কি পদ্ধতি শিকাম, ঢাপ বিচ্যুতি পদ্ধতি, মই তিনিওটা পদ্ধতিয়ে দিয়াম, তোমালোকে যিটো পদ্ধতিয়ে ভাল লাগে সেইটোকে কৰিবা, গতিকে নেক্সট আমি পিছৰ কুৱেশ্যন কৰিবলৈ গৈ আছোঁ, তোমালোকে যদি ভাল পাইছা তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা।